নমস্কাৰ আৰম্ভ হৈছে দ্ৰুত সংবাদ। ৰাহুল গান্ধী হ'ব অষ্টাদশ লোকসভাৰ বিৰোধী দলপতি। আনুষ্ঠানিকভাৱে ঘোষণা কৰিলে AICCয়ে। লোকসভাত কংগ্ৰেছক নেতৃত্ব দিব ৰাহুল গান্ধীয়ে। কাইলৈ অধ্যক্ষ নিৰ্বাচনৰ পূৰ্বে বিৰোধী দলপতি নিৰ্বাচিত। পুনৰ বিতৰ্কত AIMIMৰ প্ৰধান তথা হায়দৰাবাদৰ সাংসদ আছাদুদ্দিন ওৱেছী। লোকসভাৰ সাংসদৰূপে শপত গ্ৰহণৰ সময়ছোৱাতে AIMIMৰ প্ৰমুখ আছাদুদ্দিন ওৱেছীয়ে দিলে জয় পেলেষ্টাইন শ্লোগান। সংসদ ভৱনত শপত গ্ৰহণৰ অন্তত জয় পেলেষ্টাইন শ্লোগান দিয়াৰ পিছতে বিতৰ্কত সোমাই পৰিছে আছাদুদ্দিন ওৱেছী। ইফালে বিতৰ্কৰ পিছতে সাংবাদিকে সোধা প্ৰশ্নৰ উত্তৰত পেলেষ্টাইনিক নিৰ্যাতিত আখ্যা দিলে সাংসদ ওৱেছীয়ে। হাতত সংবিধান লৈ লোকসভাৰ সাংসদ হিচাপে শপত ললে ৰাহুল গান্ধীয়ে। সাংসদ হিচাপে শপত গ্ৰহণ কৰাৰ সময়ছোৱাত সংবিধান হাতত লৈ ৰাহুল গান্ধীয়ে ক'লে জয় হিন্দ জয় সংবিধান। ইফালে ৰাহুলে শপত লোৱাৰ সময়ছোৱাতে সদনত জোৰ জোৰো ভাৰত জোৰো শ্লোগান দিয়ে বিৰোধী পক্ষই। উল্লেখযোগ্য যে নিৰ্বাচনত ৰাহুল গান্ধীয়ে প্ৰতিদ্বন্দ্বিতা কৰি কেৰালাৰ ৱায়নাৰ আৰু উত্তৰ প্ৰদেশৰ ৰায়বেৰেলী সমষ্টিৰ পৰা জয়ী হৈছিল। সলনি হ'ব অসম বিধানসভাৰ অধ্যক্ষ। নতুন অধ্যক্ষক লৈ বিজেপি নেতৃত্বত চলিছে সৰবচৰ্চা। পৰৱৰ্তী অধ্যক্ষ হ'ব পাৰে হিতেন্দ্ৰ নাথ গোস্বামী। চৰ্চাত পূৰ্বৰ অধ্যক্ষ ৰঞ্জিত কুমাৰ দাসৰ নামো। বৰ্তমানৰ অধ্যক্ষক দলে নতুন দায়িত্ব দিয়াৰ সম্ভাৱনা। ঢোকাখানাকাণ্ডত ছয় দিনে সুনীলৰ পত্নী পুত্ৰক মাৰাথান জেৰা। লখিমপুৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত 10 ঘণ্টীয়া জেৰা SIT জেৰানামত সুনীলৰ পৰিয়ালৰ হাৰাশাস্তি কৰাৰ অভিযোগ। প্ৰমাণ নোহোৱালৈকে সুনীলৰ পৰিয়ালৰ হাৰাশাস্তি বন্ধ কৰাৰ দাবীৰে স্মাৰকপত্ৰ মহিলা সমিতিৰ। তেজপুৰৰ ৰাজপথত ডবডবকৈ জ্বলিল চলন্ত বাহন। সৌভাগ্যক্ৰমে প্ৰাণ ৰক্ষা চালকসহ দুজন লোকৰ। ঢিকিয়াজুলিৰ পৰা তেজপুৰ অভিমুখে আহি আছিল বাহনখন। পিঠাখোৱাৰ সমীপৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এই ঘটনা। যান্ত্ৰিক বিজুতিৰ বাবে জ্বলি উঠে বাহনখন। নগাঁও ৰণথলীৰ বজ্ৰপাতত মৃত্যু হৈছে দুই ভাতৃ। নিহত ভাতৃদ্বয় নৱদ্বীপ বৰা আৰু যুগল বৰা। পথাৰত কাম কৰি থকা অৱস্থাতে শোকাবহ ঘটনা। বজ্ৰপাতত আহত কেইবাজনো লোক। খুলি দিয়া হ'ল ৰঙানদী প্ৰকল্পৰ গেট। ধাৰাবাহিকভাৱে খুলি দিয়া হ'ব গেট। তীব্ৰ গতিত বৃদ্ধি পাইছে ৰঙানদী জলপৃষ্ঠ। বৃদ্ধি পাইছে দিক্ৰং নদীৰ জলপৃষ্ঠ। উত্তৰ অসমত ভয়ংকৰ জলপ্ৰলয়ৰ আশংকা। চিৰাঙৰ বিজনীত বন্যহস্তীৰ মৃতদেহ উদ্ধাৰ। পানবাৰী বনাঞ্চলিক কাৰ্যালয়ৰ অন্তৰ্গত আমলাইগুৰিত পুৱা উদ্ধাৰ হৈছিল বন্যহস্তীৰ মৃতদেহ। মানস ৰাষ্ট্ৰীয় উদ্যানৰ সমীপৰ কুঁহিঘাট বিট কাৰ্যালয়ৰ নিচেই কাষতে উদ্ধাৰ হৈছে মৃতদেহটো। সুৰতপুৰা ডাক স্পষ্ট থকা বিদ্যুৎপৃষ্ট হৈ বন্যহস্তীটোৰ মৃত্যু হোৱাৰ সন্দেহ। ঘটনাস্থলীতে মৃত হাতীটোৰ মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰে চিকিৎসকে। মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন আৰু তদন্তৰ পিছতহে স্পষ্ট হ'ব মৃত্যুৰ প্ৰকৃত কাৰণ। APSC কেলেংকাৰী তদন্তৰ নতুন মূৰ। APSC কেলেংকাৰী তদন্তৰ পৰা তদন্তকাৰী বিষয়া প্ৰতীক থুবেক দায়িত্বৰ পৰা আঁতৰোৱাৰ নিৰ্দেশ বিশেষ ন্যায়াধীশৰ আদালতৰ। SIT তদন্তক লৈ অসন্তুষ্ট বিশেষ ন্যায়াধীশৰ আদালত। APSC কেলেংকাৰী তদন্তকাৰী বিষয়া প্ৰতীক থুবেৰ বিৰুদ্ধে সঠিক দিশত তদন্ত নকৰাৰ অভিযোগ। DSP পৰ্যায়ৰ এগৰাকী বিষয়াক তদন্তৰ দায়িত্ব প্ৰদানৰ নিৰ্দেশ দিছে আদালতে। APSC কেলেংকাৰীক লৈ শেহতীয়াকৈ দাখিল কৰা অভিযোগনামাক লৈ অসন্তুষ্ট বিশেষ ন্যায়াধীশৰ আদালত। ওম বিৰলা আৰু কে সুৰেশৰ মাজত হ'ব লোকসভাৰ অধ্যক্ষৰ নিৰ্বাচন। বুধবাৰে 11 বজাত অধ্যক্ষ পদৰ বাবে হ'ব নিৰ্বাচন। ইতিমধ্যে NDAৰ প্ৰাৰ্থী ওম বিৰলা আৰু ইন্দি এলায়েন্সৰ প্ৰাৰ্থী কে সুৰেশ উভয়ে দাখিল কৰিছে মনোনয়ন। ওদালগুৰি মাজবাট ধৰ্ষণকাণ্ডৰ মূল অভিযুক্তক এনকাউণ্টাৰ। চাঞ্চলকৰ দলপথৰ ধৰ্ষণকাণ্ডৰ মূল অভিযুক্ত হাফিজুল আলীক সোমবাৰে নিশা এনকাউণ্টাৰ আৰক্ষীৰ। আৰক্ষীৰ গুলীত ভৰিত গুলী লাগি আহত হয় ধৰ্ষণকাণ্ডৰ মূল অভিযুক্ত হাফিজুল। আহত ধৰ্ষণকাৰী হাফিজুলক তেজপুৰ মেডিকেল কলেজ হস্পিটেলত ভৰ্তি। মহানগৰীৰ কাহিলীৰ পৰা চাঞ্চলকৰ হত্যাকাণ্ড। দুই সন্তানৰ মাতৃয়ে হত্যা কৰিলে স্বামীক। অবৈধ প্ৰেমৰ বাবে স্বামীক হত্যা কৰাৰ অভিযোগ। CRPF জোৱান দিতুমণি হালৈক হত্যা কৰাৰ অভিযোগ পৰিয়ালৰ। মণিপুৰ 175 CRPF বেটেলিয়নত কৰ্মৰত আছিল দিতুমণি। বিয়াৰ পিছৰে পৰা পত্নী আৰু স্বামীৰ মাজত আছিল কাজিয়া। CRPF জোৱান দিতুমণিৰ ঘৰ নলবাৰীত টিহুত। হত্যাকাৰী পত্নীৰ ঘৰ সৰ্থেবাৰী। দীৰ্ঘদিনৰ পৰা টিহুৰ এজন লোকৰ সৈতে অবৈধ সম্পৰ্ক আছিল পত্নীৰ। গুৱাহাটীৰ কাহিলীপাৰ আদৰ্শপুৰ পথৰ ভাড়াঘৰত সংঘটিত হৈছে হত্যাকাণ্ডৰ ঘটনা। পত্নী আৰু অবৈধ প্ৰেমিকৰে মিলি হত্যা কৰাৰ অভিযোগ। অবৈধ প্ৰেমিকৰে পত্নীক হাতেলোতে ধৰা পেলাইছিল স্বামী দিতুমণি। ইয়াৰ পিছতে হতাহতে লিপ্ত হৈছিল পৰকীয়া প্ৰেমিক আৰু জোৱানজন। অবৈধ প্ৰেমিক আৰু পত্নীয়ে মিলি ডিঙি চেপি হত্যা কৰিলে জোৱান স্বামী দিতুমণি। সোমবাৰে নিশা প্ৰায় 2 বজাত এম্বুলেঞ্চ মাতি চিকিৎসালয় লৈ গৈছিল দিতুমণিৰ মৃতদেহ। মাজবাটৰ ধৰ্ষণকাণ্ডৰ উত্তেজনা অব্যাহত থকাৰ সময়ছোৱাতে এইবাৰ ঢেকিয়াজুলিত কিশোৰী ধৰ্ষণৰ ঘটনা। অৰুণ শ্বাহ বাগিচাত দশম শ্ৰেণীৰ ছাত্ৰীৰ ধৰ্ষণ। টিউশ্যনৰ পৰা উভতি অহাৰ সময়ছোৱাতে আগভেটি ধৰি বাগিচালৈ টানি নি ধৰ্ষণ। ঢেকিয়াজুলি 1 নম্বৰ পলাশ বস্তি গাঁৱৰ শ্বহীদুল ইছলাম নামৰ নৰ পিশাচৰ এই কাণ্ড। ধৰ্ষণকাণ্ডত সহযোগ কৰিছিল অভিযুক্তৰ 4 বন্ধুৱে। ঢেকিয়াজুলি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি অভিযুক্ত শ্বহীদুলক। এজাহাৰ উল্লেখ কৰা অনুসৰি টিউশ্যনৰ পৰা চাইকেলেৰে অহা অৱস্থাতে বাগিচাৰ মাজলৈ টানি নি ধৰ্ষণ কৰে। ইয়াৰ পিছতে এখন চাৰিচকীয়া বাহনত উঠাব বিচৰাত কোনোমতেহে পলায়ন কৰিবলৈ সক্ষম হয়। কোনো নদী পাৰ হৈ কাষৰীয় এখন গাঁৱত আশ্ৰয় লয় কিশোৰীগৰাকীয়ে। তাৰ পিছতে পৰিয়ালৰ লোক গৈ কিশোৰীগৰাকীক উদ্ধাৰ কৰে।
গুৱাহাটীৰ নুনমাটি অঞ্চলৰ তিনিগৰাকী কিশোৰী ছাত্ৰীৰ নিউ জলপাইগুৰিৰ পৰা উদ্ধাৰ গুৱাহাটীৰ পৰা ৰেলযোগে কলকাতালৈ গৈছিল তিনি ছাত্ৰী নুনমাটি আৰক্ষীয়ে ৰেল আৰক্ষীৰ সহযোগত অভিযান চলাই নিউ জলপাইগুৰিৰ পৰা কিশোৰী তিনিগৰাকীক উদ্ধাৰ কৰে সোমবাৰে বিদ্যালয়লৈ যোৱাৰ পিছৰে পৰা নিৰুদ্দেশ হৈ আছিল তিনিগৰাকী ছাত্ৰী স্কুললৈ বুলি ঘৰৰ পৰা ওলাই অহাৰ পিছতে সন্ধানহীন হৈছিল তিনিগৰাকী ছাত্ৰী মৰিয়নীৰ পৰা প্ৰায় এমাহ ধৰি সন্ধানহীন হৈ আছে দুই ছাত্ৰী মৰিয়নীৰ খৰিকটীয়া চাহ বাগিচাৰ আঠ আৰু বাৰ বছৰীয়া দুই ছাত্ৰী এমাহ ধৰি সন্ধানহীন বাগিচাখনৰ জংঘল বস্তিৰ পাঁচ নম্বৰ লাইনৰ দুগৰাকী ছাত্ৰীৰ সন্ধানহীন হোৱাক লৈ চাঞ্চল্যৰ সৃষ্টি হৈছে ড্ৰাগছৰ বিৰুদ্ধে নিশা ধুবুৰীৰ গৌৰীপুৰত আৰক্ষীৰ অভিযান বৃহৎ পৰিমাণৰ ব্ৰাউন চুগাৰৰ সৈতে আটক চাৰিটা ড্ৰাগছ সৰবৰাহ কৰি আটক ৰুহুল আমিন মণ্ডল জামানুৰ ইছলাম জাজিৰুৰ ৰহমান আৰু জাহিৰুল হক শোণিতপুৰ জিলাৰ ঢেকিয়াজুলিৰ ৰামনাথপুৰৰ পৰাও সন্ধানহীন হৈছে এগৰাকী ঊনৈছ বছৰীয়া যুৱতী ঊনৈছ জুনত নিজ ঘৰৰ পৰা আশ্চৰ্যজনকভাৱে সন্ধানহীন হয় মঞ্জিতা বাৰ্লা নামৰ যুৱতীগৰাকী যুৱতীগৰাকীৰ নিয়োগ সন্দৰ্ভত ঢেকিয়াজুলি থানাত এজাহাৰ দাখিল কৰা হৈছে কোনো ধৰণৰ সুসূত্ৰ উলিয়াবলৈ সক্ষম হোৱা নাই আৰক্ষী নিদুপুৰতে কোকৰাঝাৰ ধন লুটৰ ঘটনা বেংকত জমা কৰিবলৈ অনা চৌত্ৰিছ লাখ টকা লুটিলে দুৰ্বৃত্তই কোকৰাঝাৰ চহৰৰ জে ডি ৰোডত এই ঘটনা এক্সিছ বেংকৰ সন্মুখতে লুটি নিয়ে চৌত্ৰিছ লাখ টকা বাইকেৰে আহি দুৰ্বৃত্তই এখন বাহনৰ পৰা লুটি নিয়ে ধনখিনি এগৰাকী বোৱাৰীৰ মৃত্যু কেন্দ্ৰ কৰি গোলাঘাটত উত্তপ্ত পৰিস্থিতি সোমবাৰে নিশা পৰিস্মিতা দাস নামৰ বোৱাৰীগৰাকীক স্বামীৰ পৰিয়ালে গাত জুই লাগি মাৰি পেলোৱাৰ অভিযোগ স্বামীৰ পৰিয়ালৰ বিৰুদ্ধে অভিযোগ বোৱাৰীগৰাকীৰ আত্মীয়ৰ সোমবাৰে নিশা গোলাঘাটৰ কলেজ তিনিআলিস্থিত নিৰঞ্জন বৰ্মা নামৰ লোকজনে পৰিস্মিতা দাস নামৰ মহিলাগৰাকীক গাত জুই লগাই হত্যা কৰাৰ সন্দেহ পিছত অতি সংকটজনক অৱস্থাত পৰিস্মিতা দাসক গুৱাহাটীলৈ নি থকা অৱস্থাত মৃত্যু হয় মহিলাগৰাকীৰ পৰিস্মিতা দাস নামৰ মহিলাগৰাকীৰ আত্মীয় পিছত গোলাঘাট আৰক্ষী থানালৈ এজাহাৰ দাখিল কৰাৰ লগতে গোলাঘাটৰ শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ৰ স্বামী পৰিয়ালক জবাবদিহি কৰে ইতিমধ্যে গোলাঘাট আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ সমগ্ৰ ঘটনাৰ তদন্ত আৰম্ভ কৰিছে নৱকাৰ দীঘল জাৰুণীত পৰকীয়া প্ৰেমৰ বাবে স্বামীয়ে হত্যা কৰিলে পত্নী স্বামী তাজ উদ্দিন নামৰ লোকজনৰ ঘৰত পিয়াৰা বেগম নামৰ মহিলাগৰাকীৰ মৃতদেহ উদ্ধাৰ স্বামী তাজ উদ্দিন আৰু স্বামীৰ পৰিয়ালে মপিয়াৰা বেগমক হত্যা কৰি আত্মহত্যাৰ ৰূপ দিয়াৰ অভিযোগ মহিলাগৰাকীৰ পৰিয়ালৰ কোকৰাঝাৰ পুত্ৰ হাতত প্ৰাণ গ'ল জন্মদাতৃ মাতৃৰ কোকৰাঝাৰ চহৰৰ হাতীমাথা নিবাসী পাৰ্বতী ব্ৰহ্মই পুত্ৰক ৰদেৰে মৰিয়া হত্যা কৰে পদ্মমণি ব্ৰহ্মক মাতৃয়ে ড্ৰাগছ কিনিবলৈ টকা নিদিয়াৰ বাবে ৰদেৰে মৰিয়া হত্যা কৰে হত্যাকাৰী পুত্ৰক আটক কৰিছে আৰক্ষীয়ে পুৰণি গুদামত সুদখোৰৰ গুণ্ডাগিৰি ৰামতিলা আটিত সুদখোৰৰ আক্ৰমণত আঘাতপ্ৰাপ্ত এজন তিনি হাজাৰ টকাৰ বাবে হজৰত আলী নামৰ লোকজনক আক্ৰমণ সুদখোৰ মতিন আলীৰ সুদলৈ দিয়া টকা নিবলৈ আহি ৰাস্তাত হজৰত মাৰপিট কৰাৰ অভিযোগ মতিনৰ বিৰুদ্ধে ভুক্তভোগী হজৰত আলীয়ে পুৰণি গুদাম আৰক্ষী পহৰা চকীত ৰুজু কৰিছে গোচৰ ইতিমধ্যে ভুক্তভোগী হজৰত আলীৰ পৰিয়ালক আৰক্ষীৰ কাষ নাচাপিবলৈও ভাবুকি প্ৰদানৰ অভিযোগ উঠিছে মতিন আলীৰ বিৰুদ্ধে আহত হজৰত আলীৰ স্বাস্থ্য পৰীক্ষাৰ বাবে চিকিৎসালয়লৈ প্ৰেৰণ কৰাৰ সময়ছোৱাতে ঘটনাৰ সন্দৰ্ভত প্ৰাৰম্ভিক তদন্ত আৰক্ষীয়ে আৰম্ভ কৰিছে মৰাণৰ সমীপৰ চেপনত নকল পিষ্টলসহ এজনক আটক চেপন বেটবাৰী পোন্ধৰ নম্বৰ লাইনৰ জুলিয়েন কণ্ডপা নামৰ যুৱকজনে সোমবাৰে চেপন খাগৰিজানৰ এখন দোকানৰ পৰা চাৰি পেকেট কুৰকুৰি চিগাৰেট আৰু অন্যান্য সামগ্ৰী খাই মহিলা ব্যৱসায়ীগৰাকীক পিষ্টল দেখুৱাই পলায়ন কৰিছিল পিছত মৰাণ আৰক্ষী আটক কৰা যুৱকজনৰ পৰা লাইটাৰ পিষ্টলটো জব্দ কৰা হয় নৱকাৰ ছয়ত্ৰিছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত হাইজেক কৰা মালবাহী ট্ৰাক দুৰ্ঘটনাগ্ৰস্ত হয় ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা অপহৰণ কৰি নিবলৈ লওঁতেই নৱকা ষ্টেট বেংক বাইপাছত দুৰ্ঘটনাগ্ৰস্ত মালবাহী ট্ৰাক দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছতে গাড়ী চালক আৰু হেণ্ডিমেনক এৰি থৈ ঘটনাস্থলীৰ পৰা পলায়ন কৰা অপহৰণকাৰীয়ে দুৰ্ঘটনাত পতিত হোৱা ট্ৰাকখন খাৰুপেটীয়াৰ পৰা আগৰাতলিলৈ ৰঙালাও লোড কৰি লৈ গৈছিল শংকৰদেৱ নগৰৰ পৰা অনিল দাস নামৰ লোকজনে তেওঁৰ সহযোগী কেইজনমানৰ লগত অপহৰণৰ চেষ্টা চলোৱাৰ অভিযোগ ট্ৰাকৰ চালক আৰু হেণ্ডিমেনৰ মূৰ্খাৰ ভিতৰত ড্ৰাগছৰ বেহা ধুবুৰীৰ গোলকগঞ্জত আটক মহিলাসহ ড্ৰাগছ সৰবৰাহ কৰি পশ্চিমবংগৰ পৰা গৌৰীপুৰ অভিমুখে গৈ থকাৰ সময়ছোৱাতেই সোমবাৰে সাত হাজাৰ নিচাযুক্ত টেবলেটসহ স্বামী স্ত্ৰীক আটক কৰে গোলকগঞ্জ আৰক্ষী আটকঘাটী দুয়ো শ্বাহ জামাল শ্বেখ আৰু আৰজিনা খাতুন মহানগৰীৰ সুন্দৰবনৰ পৰা এজন যুৱক সন্ধানহীন নিৰুদ্দেশ যুৱকজন ৰহিম আলী সোমবাৰে সন্ধিয়া সাত বজাৰ পৰা সন্ধানহীন হৈ আছে ৰহিম ঘটনাৰ সন্দৰ্ভত থানাত এজাহাৰ দাখিল পৰিয়ালৰ বৰপেটা ৰোডৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ চোৰৰ চাফাই অভিযান বৰপেটা ৰোডৰ প্ৰতিষ্ঠিত কাপোৰৰ দোকান অঞ্জলি বোম্বাই ডাইঙৰ দোকানৰ টিন পাত খুলি সোমবাৰে নিশা চোৰে লুটি নিলে নগদ ধনসহ কেইবা লক্ষাধিক টকাৰ সা সামগ্ৰী তিতাবৰ মাধৱপুৰ অসম গ্ৰামীণ বিকাশ বেংকৰ বিত্তীয় কেলেংকাৰী সন্দৰ্ভত চি বি আই ৰুজু কৰিছে গোচৰ প্ৰায় আঠ দশমিক পাঁচ শূন্য কোটি টকা বিত্তীয় কেলেংকাৰী সংঘটিত কৰিছিল শাখা পৰিচালক প্ৰশান্ত বৰা আৰু প্ৰিয়াংশু পল্লৱ গগৈ সহকাৰী পৰিচালকে ইতিমধ্যে বেংক কৰ্তৃপক্ষই দুয়োজন বিষয়াক নিলম্বন কৰিছে বৰপেটা ৰোডত বন বিভাগে চোৰাং চিকাৰীৰ বিৰুদ্ধে চলালে অভিযান মানস ৰাষ্ট্ৰীয় উদ্যানৰ সমীপৰ চিৰাং জিলাৰ বিজনেছ চলা অভিযানত মৃত বনৰীয়া জন্তু অংগৰ লগতে মাৰণাস্ত্ৰসহ জালত পৰিছে দুই চোৰাং চিকাৰী ধেমাজিৰ গেৰুকামুখৰ এন এইচ পি চিত পুনৰ অঘটন ৰিজাৰ্ভাৰ ছুইছ গেটৰ আঠ আৰু ন নম্বৰ গেট খুলি দিয়াৰ পিছতে খহি পৰিল গাৰ্ডৱাল শক্তি উৎপাদন কেন্দ্ৰত হুৰা হুৰে সোমাইছে পানী পাৱাৰ হাউচত পানী সোমোৱাৰ ফলত বৃহৎ ক্ষয় ক্ষতিৰ সম্ভাৱনা তীব্ৰ গতিত বৃদ্ধি পোৱা সোণশিৰ জলবিষয় সৃষ্টি কৰিছে অবৰ্ণনীয় পৰিস্থিতিৰ
ডিব্ৰুগড় দোধিয়াত ভয়ংকৰ বানপানীৰ ফলত দোধিয়াত সাগৰ সদৃশ পৰিৱেশ ডিব্ৰুগড় তিনিচুকীয়া জিলাৰ অন্তৰ্গত ব্ৰহ্মপুত্ৰৰ চাপৰিটোত বিগত এসপ্তাহে এবুকু পৰ্যন্ত পানীৰ মাজত কপ লগাবলগীয়া হৈছে অঞ্চলবাসীয়ে বানৰ মাজতে টুপি বিশুদ্ধ খোৱা পানীৰ বাবে বানাক্ৰান্ত কৰিছে হাহাকাৰ ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ লগতে বৃহত্তৰ দোধিয়া অঞ্চল এতিয়া পানীৰ তলত গৃহবন্দী হৈ থকা লোকসকলৰ এতিয়া কেৱল টুডুঙা নাওখনেই জীৱনৰ অন্তিম ভৰসা হৈ পৰিছে কেৱল খোৱা পানীয়ে নহয় খাদ্য সামগ্ৰীৰো নাটনি ভুগিছে বানাক্ৰান্তসকলে দোধিয়াত বানৰ ফলত পশুধনৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে অতি বিপদসংকুলভাৱে চাংঘৰতে মৰণত শৰণ দি দিনে নিশাই কটাইছে দোধিয়াবাসী ইমানৰ পিছতে বানাক্ৰান্তৰ খবৰ ল'বলৈ কিন্তু আহৰণীয়া জনপ্ৰতিনিধি কিংবা প্ৰশাসনৰ ৰাজ্যত পুনৰ আৰম্ভ ৰেচনাইজেশ্যন প্ৰক্ৰিয়া গ্ৰীষ্ম বন্ধৰ ভিতৰতে সম্পন্ন হ'ব শিক্ষকৰ বদলীকৰণ প্ৰক্ৰিয়া বদলীকৰণৰ পূৰ্বে শিক্ষকলৈ গুৰুত্বপূৰ্ণ নিৰ্দেশনা শিক্ষা ক্ষেত্ৰত আপলোড কৰিবলগীয়া পাঠদান 10,000ৰো অধিক আবেদন নিষ্পত্তিৰ বাবে এই নিৰ্দেশনা চিৰাজুদ্দিন আজমলক সমষ্টিবাসীৰ ওচৰত ক্ষমা খুজিবলৈ দাবী তুলিলে যমুনা মুখৰ কংগ্ৰেছ নেতা ৰেহান উদ্দিনে সোমবাৰে চিৰাজুদ্দিন আজমলে নিজকে মুম্বাইৰ দাদা বুলি আখ্যা দি এক বিতৰ্কিত মন্তব্য কৰিছিলে মন্তব্যৰ পিছতে সামাজিক মাধ্যমত ব্যাপক ট্ৰলৰ সন্মুখীন হৈছে যমুনামুখ সমষ্টিৰ বিধায়কগৰাকী প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ প্ৰতিক্ৰিয়া চৰকাৰৰ ব্যৰ্থতা থাকিবলৈ সাম্প্ৰদায়িক ৰাজনীতিত ব্যস্ত মুখ্যমন্ত্ৰী ইয়ে অসমত ভীষণ প্ৰভাৱ পেলোৱাৰ আশংকা ভূপেন বৰাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে অতি কৌশলপূৰ্ণভাৱে তেখেতৰ যিবিলাক সাময়িক ব্যৰ্থতা চৰকাৰৰ এই ব্যৰ্থতাবিলাক ঢাকিবৰ কাৰণে সদায় সাম্প্ৰদায়িক মেৰু বিভাজনৰ ৰাজনীতিটোক তেওঁ অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিছে যি এনেকুৱা মান্ধাত্ৰা যুগৰ কুৎসিত মানসিকতাক বহন কৰে তেওঁৰ পৰা আপুনি ইয়াতকৈ বেছি ভাল কথা আশা কৰিব নোৱাৰে তেখেতে ৰাজনৈতিক ক্ষেত্ৰখনক কুলোষিত কৰাৰ লগতে আমাৰ জাতীয় জীৱনলৈ এটা সাম্প্ৰদায়িক সংঘাতৰ পৰিস্থিতি সৃষ্টি কৰিব পৰা কথা বতৰা ক'বলৈ আৰম্ভ কৰিছে ভূপেন বৰাৰ দৰে মুখ্যমন্ত্ৰীৰ মন্তব্যত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে বিধায়ক শ্বেৰমান আলী আহমেদেও গাদী হেৰুৱাৰ ভয়তে মুখ্যমন্ত্ৰীয়ে এনে মন্তব্য কৰা বুলি কৈ শ্বেৰমানে ক'লে বাংলাদেশী মূলৰ মানুহ বেয়া পালে মুখ্যমন্ত্ৰীয়ে গুলিয়াই দিয়ক নহ'লে তালি টোপোলা বান্ধি পঠিয়াই দিয়ক তেওঁ আচলতে নিজৰ অস্তিত্বলৈ শংকিত 26ত যে তেওঁ ৰাজপাট যাব আৰু তেওঁ যে জেলত যাব লাগিব তাৰ কাৰণে তেওঁ যথেষ্ট উদ্বিগ্ন হৈ আছে সেইকাৰণে কেতিয়াবা বিভিন্ন ধৰণৰ বেবেৰিবাং কথা তেওঁ কৈ আছে যে এই মানুহখিনিৰ প্ৰতি যদি ইমানেই ঘৃণা তেতিয়াহ'লে আমাৰ সংবিধান অনুসৰি এই মানুহখিনিক হয় হিটলাৰে কৰাৰ দৰে গেছেম্বাৰ বনাই মাৰি পেলাওক নহ'লে আপোনালোকৰ কেন্দ্ৰত চৰকাৰ আছে এই মানুহখিনিক ক'ৰবাত টালি টোপোলা বান্ধি পঠাই দিয়ক সেইটোতো পৰা নাই হিৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট সংখ্যালঘু ৰাইজে কংগ্ৰেছত ভোটৰে উপচাই দি আহিছিল আৰু এইবাৰো ভোটেৰে উপচাই দিছিল অসমৰ সেই সংখ্যালঘু সমষ্টিবিলাকত বিজেপিয়ে ভোট পাইছে মাত্ৰ 3%। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পুনৰ মুছলমানক টাৰ্গেট কৰি লোৱাৰ পিছতে এতিয়া সৰব হৈ পৰিছে বিৰোধী কংগ্ৰেছ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ প্ৰতিক্ৰিয়া চৰকাৰৰ ব্যৰ্থতা থাকিবলৈ সাম্প্ৰদায়িক ৰাজনীতিত ব্যস্ত মুখ্যমন্ত্ৰী ইয়ে অসমত ভীষণ প্ৰভাৱ পেলোৱাৰ আশংকা ভূপেন বৰাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে অতি কৌশলপূৰ্ণভাৱে তেখেতৰ যিবিলাক সাময়িক ব্যৰ্থতা চৰকাৰৰ এই ব্যৰ্থতাবিলাক ঢাকিবৰ কাৰণে সদায় সাম্প্ৰদায়িক মেৰু বিভাজনৰ ৰাজনীতিটোক তেওঁ অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিছে যি এনেকুৱা মান্ধাত্ৰা যুগৰ কুৎসিত মানসিকতাক বহন কৰে তেওঁৰ পৰা আপুনি ইয়াতকৈ বেছি ভাল কথা আশা কৰিব নোৱাৰে তেখেতে ৰাজনৈতিক ক্ষেত্ৰখনক কুলোষিত কৰাৰ লগতে আমাৰ জাতীয় জীৱনলৈ এটা সাম্প্ৰদায়িক সংঘাতৰ পৰিস্থিতি সৃষ্টি কৰিব পৰা কথা বতৰা ক'বলৈ আৰম্ভ কৰিছে ভূপেন বৰাৰ দৰে মুখ্যমন্ত্ৰীৰ মন্তব্যত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে বিধায়ক শ্বেৰমান আলী আহমেদেও গাদী হেৰুৱাৰ ভয়তে মুখ্যমন্ত্ৰীয়ে এনে মন্তব্য কৰা বুলি কৈ শ্বেৰমানে ক'লে বাংলাদেশী মূলৰ মানুহ বেয়া পালে মুখ্যমন্ত্ৰীয়ে গুলিয়াই দিয়ক নহ'লে তালি টোপোলা বান্ধি পঠিয়াই দিয়ক তেওঁ আচলতে নিজৰ অস্তিত্বলৈ শংকিত 26ত যে তেওঁ ৰাজপাট যাব আৰু তেওঁ যে জেলত ওচৰ চুবুৰীয়াসকলে লগাইছে
স্ট্রং মানে মাইট এন্ড স্টিল। মাজবাটত মন্ত্রী উৰ্খাও গৰাব্ৰহ্মা মঙ্গলবাৰ পুৱাৰ মাজবাটত উপস্থিত হল মন্ত্রী ব্ৰহ্মা। মাজবাটৰ কিশোৰী ধৰ্ষণৰ ঘটনাৰ বুজ লবলৈ উপস্থিত হয় মন্ত্ৰীগৰাকী। এই সন্দৰ্ভত মাজবাট গেষ্ট হাউচত উপস্থিত হৈ দল সংগঠনৰ সৈতে মত বিনিময় কৰিলে মন্ত্ৰীগৰাকীয়ে। মহানগৰীৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বশিষ্ঠ উৰণসেতুত ভয়ংকৰ পথ দুৰ্ঘটনা। মঙ্গলবাৰে পুৱতি নিশা চাৰিচকীয়া বাহনৰ খুন্দাত নিহত দুই বাইক আৰোহী। নিহত দুই যুৱক শিৱসাগৰ কল্যাণ বৰুৱা আৰু বাইহাটা চাৰিআলিৰ ভাৰ্গৱ বৰুৱা। মৰিগাঁও ৰাজপথ এখন দ্ৰুতবেগী বাহনে ধুন্দিয়ালে মটৰচাইকেল আৰোহীক। এই দুৰ্ঘটনাৰ সমগ্ৰ দৃশ্য বন্দী হ'ল চি চি কেমেৰাত। মঙলবাৰে নগাঁও মৰিগাঁও মূল পথৰ বিশাল মেগামাৰ্টৰ সন্মুখৰ মটৰচাইকেলখনেৰে ইউ টাৰ্ণ লোৱাৰ সময়ছোৱাতে পিছফালৰ পৰা অহা এখন বাহনে প্ৰচণ্ড জোৰেৰে খুন্দা মাৰি ঘটনাস্থলীৰ পৰা পলায়ন কৰে। মহামোবাচীৰ চতুৰ্থ দিন আজি নিশা 9:07 অমোবাচীৰ নিবৃতি। কাইলৈ পুৱা খোল খাব মন্দিৰৰ দুৱাৰ। কাইলৈ পুৱতি নিশাৰ পৰা কামাখ্যাৰ দুৱাৰত ভিৰ কৰিব অজস্ৰজনে। মা কামাখ্যাৰ আশীষ বিচাৰি পৰাৰ পৰা নিশালৈ বৈছে দেশী বিদেশী ভক্তৰ সোঁত। মা কামাখ্যা ধামত সাধু সন্ন্যাসীয়ে সাব্যস্ত কৰিলে প্ৰতিবাদ। সাধু সন্ন্যাসীৰ প্ৰতিবাদত প্ৰায় আধা ঘণ্টাৰ বাবে স্তব্ধ হ'ল কামাখ্যা ধাম। মহামোবাচীৰ উখল মাখল পৰিৱেশৰ মাজতে আৰক্ষী প্ৰশাসনৰ বিৰুদ্ধে প্ৰতিবাদত বহিল সহস্ৰাধিক সাধু। আৰক্ষীয়ে ভিন্ন সময়ত হাৰাশাস্তি কৰাৰ অভিযোগ সন্ন্যাসীসকলৰ। পিছত কামাখ্যাৰ দলৈ সাধু সন্ন্যাসীৰ ওচৰত ৰাজহুৱাকৈ ক্ষমা খোজাৰ পিছতে শান্ত হয় সন্ন্যাসীসকল। সাধু সন্ন্যাসীৰ প্ৰতিটো সমস্যা সমাধানৰ আশ্বাস দিয়াত প্ৰতিবাদ সামৰে সাধু সন্ন্যাসীয়ে। সাধু সন্ন্যাসীৰ প্ৰতিবাদৰ ফলত তীব্ৰ সমস্যাৰ সন্মুখীন হয় সাধাৰণ দৰ্শনাৰ্থী। 25 দিনে আৰক্ষীয়ে সন্ধান উলিয়াব নোৱাৰিলে সুনীল গগৈ আৰু জাহাংগীৰ হুছেইনৰ চিহ্নমুণ্ড। সুনীল গগৈ কাণ্ডক লৈ ঢকুৱাখানাৰ সাপতীয়া গাঁৱৰ মহিলা সমিতিৰ প্ৰতিবাদ। জাহাংগীৰ হত্যাৰ প্ৰমাণ নোপোৱালৈকে সুনীল গগৈৰ পৰিয়ালৰ ওপৰত আৰক্ষীক হাৰাশাস্তি বন্ধ কৰাৰ দাবী স্মাৰকপত্ৰ দিবলৈ আহে মহিলা সমিতি। আনহাতে ঘটনাৰ সন্দৰ্ভত তদন্তৰ আওতালৈ ঘোষপুৰ অভিযন্তা জয়ন্ত গোস্বামীক আনিবলৈও দাবী জনায় প্ৰতিবাদকাৰীসকলে। জুৰিয়াত বিদ্যুৎ বিভাগক ডকাইতি আখ্যা নিম চোৰ। শীঘ্ৰে বিদ্যুৎ বিভাগে গ্ৰাহকৰ বিদ্যুতৰ বিলৰ খেলিমেলি ঠিক নকৰিলে বিদ্যুৎ বিভাগৰ বিৰুদ্ধে কেইবা হাজাৰ ৰাইজৰ উপস্থিতিত জুৰিয়াত বৃহৎ আন্দোলন কৰাৰ হুংকাৰ। ভোজাই যমুনাচিত অঞ্চলৰ উত্তেজনা। পশ্চিম কাৰ্বি আংলং প্ৰশাসনে কপিলিত নাও চলাচল বন্ধ কৰাৰ সৃষ্টি হয় উত্তেজনা। নাও বন্ধ কৰাত বহু শিক্ষাৰ্থীয়ে পৰীক্ষাৰ্থীৰ বাবে যাব নোৱাৰিলে পশ্চিম কাৰ্বি আংলঙত অধ্যয়ন কৰা বিদ্যালয়লৈ। উল্লেখযোগ্য যে প্ৰতিদিনে টুলুঙা নাৱেৰে পাৰাপাৰ হৈছিল জিলা দুখনৰ লোকসকল। কলিয়াবৰ ন্যায়িক আদালতত হাজিৰ বিধায়ক অখিল গগৈ। কাজিৰঙা ষ্টেডিয়ামৰ উচ্ছেদৰ ওচৰত বিধায়ক অখিল গগৈ হাজিৰ হ'ল আদালতত। 2016 চনত এক গোচৰ পঞ্জীয়ন হৈছিল। অখিল গগৈ আৰু আন 7 জনৰ বিৰুদ্ধে ৰুজু হৈছিল গোচৰ। সাক্ষ্যদানৰ বাবে কলিয়াবৰ ন্যায়িক আদালতত হাজিৰ গগৈ। মাজুলীৰ বৰপমুৱা গাঁৱত বিষাক্ত কাঠখোলা খাই এজনৰ মৃত্যু হোৱাৰ লগতে দুজন অসুস্থ হৈ পৰে। অসুস্থ দুজনক গড়মূৰ পীতাম্বৰদেৱ জিলা চিকিৎসালয়ত ভৰ্তি কৰা হয়। বিষাক্ত কাঠখোলা খাই মৃত্যু হোৱা লোকজনৰ নাম তুলসী দেৱী। এজাক মুখলধাৰ বৰষুণৰ পিছতে কৃত্ৰিমানত ডুব গ'ল মহানগৰীৰ বশিষ্ঠৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। হঠাৎ কৃত্ৰিমানত ডুব যোৱা পথত আৱদ্ধ হৈ পৰিল কেইবাখনো বাহন। বাহনৰ বাবে বিকল হৈ পৰিল বাহনসমূহ। যোৰহাটত শিশু শ্ৰমিকৰ বিৰুদ্ধে চাইল্ড লাইনে চলালে অভিযান। যোৰহাটৰ বিভিন্ন স্থানৰ পৰা বিভিন্ন প্ৰতিষ্ঠানত নিকামতে নিয়োজিত কৰি ৰখা কেইবাটাও শিশুক উদ্ধাৰ কৰিলে চাইল্ড লাইনে। শ্ৰম বিভাগ, যোৰহাটৰ ডিষ্ট্ৰিক্ট চাইল্ড প্ৰটেকশ্যন ইউনিট আৰু প্ৰশাসনৰ সহযোগত চলিল এই অভিযান। লংগাই নৈৰ বাঢ়নী পানীয়ে ছিঙিলে কৰিমগঞ্জৰ নীলাম বজাৰ, ফকিৰা বজাৰ সংযোগী গড়কাপ্তানি পথ। এই গুৰুত্বপূৰ্ণ পথটো এতিয়া বৈছে পানী। পানৰ কবলত পুতত ছিগি গৈছে পথৰ অধিকাংশ। উক্ত পথটো ছিগি যোৱাৰ ফলত পথৰ দুয়োফালে আৱদ্ধ হৈ পৰিছে বহু যান বাহন। জাতিংগা হাৰাংগাজাও ৰাষ্ট্ৰীয় ঘাইপথত যান বাহন চলাচলৰ নতুন নিৰ্দেশনা। ডিমা হাছাও যান বাহন আৰক্ষীয়ে জাৰি কৰে নতুন নিৰ্দেশনা। এতিয়াৰ পৰা পুৱা 8 বজাৰ পৰা সন্ধিয়া 6টালৈকে জাতিংগাৰ পৰা হাৰাংগাজাওৰ মাজত এটা পথেৰে চলাচল কৰিব পাৰিব গধুৰ যান বাহন। একেৰাহে হাৰাংগাজাওৰ পৰা নিশা 12টাৰ পৰা পুৱা 4টালৈকে চলিব গধুৰ যান বাহন। ঠিক একেদৰে পুৱাৰ পৰা যাত্ৰী কঢ়িয়াই নিয়া বাছ পুৱা 6 বজাৰ পৰা বিয়লি 5টালৈকে অহা যোৱা কৰিব পাৰিব। পথৰ দুৰৱস্থাৰ বাবে এই সিদ্ধান্ত ডিমা হাছাও আৰক্ষী প্ৰশাসনৰ। হাফলং বজাৰৰ সাপ্তাহিক বন্ধ সন্দৰ্ভত মিউনিচিপাল বোৰ্ডৰ নতুন নিৰ্দেশনা কেন্দ্ৰ কৰি সৃষ্টি হৈছে মিশ্ৰিত প্ৰতিক্ৰিয়া। পূৰ্বে হাফলং চহৰৰ সাপ্তাহিক বন্ধ আছিল দেওবাৰ, কিন্তু কিছুদিন আগতে বজাৰ মাৰ্চেণ্ট এছ'চিয়েচনৰ লগত কোনো ধৰণৰ পৰামৰ্শ অবিহনে সোমবাৰে সাপ্তাহিক বজাৰ বন্ধ ৰখাৰ চৰকাৰী নিৰ্দেশে বিপাঙত পেলাইছে ব্যৱসায়ীসকলক। অসমৰ অধীনত ধেমাজিৰ তেলিজা তিনিআলিৰ পৰা মাছখোৱা হৈ ঢকুৱাখানালৈ নিৰ্মাণ হৈ থকা পথটোৰ বিভিন্ন স্থানত নিৰ্মাণ কালভাৰ্টসমূহ আজি গোপতি সম্পূৰ্ণ নহ'ল। নিৰ্মাণকাৰী সংস্থা শিৱম কনষ্ট্ৰাকশ্যন আৰু সহযোগী সংস্থাই পথটোৰ নিৰ্মাণৰ কাম লেহেমীয়া গতিত কৰা অভিযোগ ৰাইজৰ। কলিয়াবৰ হাতীমূৰাত কলংমুখৰ স্লুইচ গেটেৰে পৰীক্ষামূলকভাৱে বৈছে ব্ৰহ্মপুত্ৰৰ জলধাৰা। বুৱতি কলং প্ৰত্যক্ষ কৰি উৎফুল্লিত কলিয়াবৰীয়া ৰাইজ। বিগত 4 দিন ধৰি স্লুইচ গেটৰ তলেৰে কলঙলৈ বৈছে লুইটৰ পানী। বুৱতি কলং প্ৰত্যক্ষ কৰাৰ পিছতে হাতীমূৰাৰ স্লুইচ গেট চাবলৈ হাতীমূৰাত ভিৰ কৰিছে বহু লোকে। গোৱালপাৰা কৃষ্ণাৰ আছুডুবী পথৰ দুৰৱস্থা। এজাক বৰষুণ দিলে সাগৰ সদৃশ হৈ পৰে উক্ত পথটো। জৰাজীৰ্ণ পথটোত এজাক বৰষুণ দিলে বন্ধ হৈ পৰে আছুডুবী প্ৰাথমিক বিদ্যালয় আৰু শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ পাঠদান। শীঘ্ৰে চৰকাৰক এই পথছোৱা মেৰামতিৰ দাবী স্থানীয় লোক তথা ছাত্ৰ ছাত্ৰী।
ওদালগুৰি চিন্তাগাঁৱৰ উপহীনগৰত বান শেষ হোৱাৰ লগে লগে নোৱা নৈ খহনীয়াত জাহ গ'ল জিঅ' বেগৰ আঁচনি। অতি নিম্নমানৰ আৰু প্ৰকল্প মতে কাম নকৰাৰ বাবে নৈত জাহ যোৱাৰ অভিযোগ ৰাইজৰ। প্ৰধানমন্ত্ৰী আৱাস যোজনা আঁচনিৰ পৰা সম্পূৰ্ণৰূপে বঞ্চিত ডিগবৈ তামুলী বনগাঁওখন অসমৰ ভূমিপুত্ৰ মৰাণ জনগোষ্ঠীৰ বসতি প্ৰধান। এই গাঁৱত নাই এটাও প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহ। গাঁওবাসী এটা চৰকাৰী গৃহৰ বাবে কেইবাবাৰো পঞ্চায়ত প্ৰতিনিধি তথা সমষ্টিটোৰ বিধায়কক জনাইছে আবেদন নিবেদন। 2008 চনতে আধাৰশিলা স্থাপন কৰা শিৱসাগৰ নগৰ পানী যোগান আঁচনিখন আজি পৰ্যন্ত কাৰ্যক্ষম নহ'ল। 16.39 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হৈ থকা পানী যোগান আঁচনিখনৰ কাম এই পৰ্যন্ত 50% সম্পূৰ্ণ নহ'ল, যাৰ পৰিপ্ৰেক্ষিতত স্থানীয় বিধায়ক অখিল গগৈ আঁচনিখন নিৰীক্ষণ কৰি ছমাহৰ ভিতৰত সম্পূৰ্ণ কৰাৰ নিৰ্দেশ দিয়ে। নামনি অসমৰ অতিকৈ গুৰুত্বপূৰ্ণ গৌৰীপুৰ ৰেল ষ্টেচনৰ দুৰৱস্থা। উক্ত ষ্টেচনটোত যাত্ৰীৰ বাবে নাই বিশুদ্ধ খোৱা পানী, টয়লেট আছে যদিও লগোৱা থাকে তলা, দূৰণিপতীয়া ট্ৰেইনৰ সুবিধা আছে যদিও নাই টিকট সংৰক্ষণৰ ব্যৱস্থা। ৰেল ষ্টেচনটোৰ দায়িত্বত থকা ৰেল কৰ্মচাৰীৰ গা এৰা মনোভাৱত অতিষ্ঠ যাত্ৰীসকল। উপ নিৰ্বাচনক কেন্দ্ৰ কৰি বিহালী বিজেপি তীব্ৰতৰ হৈ পৰিছে প্ৰাৰ্থিত কেন্দ্ৰীয় সংঘাত। প্ৰাৰ্থিত কেন্দ্ৰীয় সংঘাতে দুটা ভাগত বিভক্ত কৰা বিহালী বিজেপিক জোৰা টাপলি মাৰি পল্লৱ লোচন দাসক পুনৰ উদ্ধাৰ কৰাৰ বাবে বিহালীত উপস্থিত হয় বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা। ৰহণৰ 1 নম্বৰ ফুগুৰাবাৰীত ভয়ংকৰ পথ দুৰ্ঘটনা। 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ৰখাই থোৱা ডাম্পাৰত খুন্দা 2 বাইক আৰোহীৰ। ওদালগুৰিৰ পৰা ৰৌতা দিশে আহি থকা অৱস্থাত এই দুৰ্ঘটনা সংঘটিত হ'ল। ঘটনাস্থলীতে নিহত হৈছে 2 বাইক আৰোহী। হাজোত পথৰ দাঁতিত এগৰাকী অসহায় মহিলাৰ কান্দোন, সহায় বিচাৰি মুখ্যমন্ত্ৰীৰ আহ্বান। হাজোৰ কিস্মত কুৰিহাৰ মহিলাগৰাকীৰ একে নিশাৰ ভিতৰতে মহিলাগৰাকী ভূমি মাফিয়াৰ দলে দখল কৰাৰ অভিযোগ কৰিছে মহিলাগৰাকীয়ে। শিৱসাগৰ ঘৰুৱা সোণাপুৰত সৰ্পত অংশনত মৃত্যু হোৱা প্ৰিন্সি চহৰীয়া ঘটনাক লৈ আজিও অব্যাহত আছে প্ৰতিবাদ। প্ৰিন্সি চহৰীয়া চিকিৎসা প্ৰদানত শিৱসাগৰ প্ৰাথমিক সামূহিক চিকিৎসা কেন্দ্ৰৰ চিকিৎসকে গাফিলতি কৰাৰ অভিযোগ। দেওবাৰে সৰ্পই দংশন কৰিছিল শিৱসাগৰ ঘৰুৱা সোণাপুৰৰ গৰিমাৰী প্ৰিন্সি চহৰীয়া নামৰ চতুৰ্থ মানৰ ছাত্ৰীগৰাকীক। সেউজ অসম গ্ৰহৰ লক্ষ্যৰে শিৱসাগৰ জিলাত বিতৰণ কৰা হ'ব 9 লাখ গছপুলি। শিৱসাগৰ জিলাৰ নামতিৰ কুকুৰা চোৱা সুমদাৰ কেম্পা নাৰ্চাৰী ইতিমধ্যে সাজু হৈ উঠিছে গছপুলিবোৰ। অমৃতবক্ষ আন্দোলন কাৰ্যসূচী উপলক্ষে শিৱসাগৰ জুলাই মাহৰ পৰা এই গছপুলিসমূহ বিতৰণ কৰা হ'ব। অমৃতবক্ষ ৰোপণ কাৰ্যসূচীৰ অধীনত ৰাজ্যত এইবাৰ পুনৰ 4 কোটি বাণিজ্যিক চাহিদা সম্পন্ন গছপুলি ৰোপণৰ পদক্ষেপ লোৱা হৈছে। মাজুলীৰ অসম পৰ্যটন বিভাগৰ দুৰৱস্থা। পৰ্যটন বিভাগৰ অৱহেলাৰ বাবে 2010 চনতে কমলাবাৰীত কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা প্ৰশান্তি পৰিৱেশ পৰ্যটন ক্ষেত্ৰলৈ পৰিণত হৈছে ভূত বাংলালৈ। হোজাই ৰাজপথৰ দিনদুপৰতে বনৰীয়া হাতীৰ বিচৰণত আতংকিত হৈ পৰিছে পথাচাৰী। হোজাই আৰু পশ্চিম কাৰ্বি আংলং সংযোগী থেপেলাগুৰি অঞ্চলৰ মূল পথছোৱাত বনৰীয়া হাতীয়ে সন্ত্ৰাসৰ সৃষ্টি কৰিছে। শিৱসাগৰ দিখৌমুখত গড়ৰ আতংক। দিখৌমুখৰ ৰামখাপীঠ দেৱালয় তেলিয়া ডুঙাত জনাঞ্চলত পুৱাই দেখা দিছে গড়ে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া বিভিন্ন অঞ্চলত বন্যসূচীৰ উপদ্ৰৱ। নিশা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা এটা হাতীৰ জাক সোমালহি এটা ব্যক্তিগত পৰ্যটক নিবাসত। মৰাণৰ পুৰণি বলাই অঞ্চলত বনৰীয়া মহৰ উপদ্ৰৱ। শতাধিক মহৰ জাকটোৱে নিশাটোৰ ভিতৰতে পুৰণি বলাই অঞ্চল খাইটো হীন কৰিছে বিঘাই বিঘাই ধানৰ খেতি। দক্ষিণ শালমাৰ ফকীৰগঞ্জৰ প্ৰকাণ্ড অজগৰ সাপ উদ্ধাৰ। মঙলবাৰে পুৱা ফকীৰগঞ্জৰ ব্ৰহ্মপুত্ৰ নদীৰ পাৰত প্ৰকাণ্ড অজগৰ সাপ প্ৰত্যক্ষ কৰে ৰাইজে। বিজনীৰ পানবাৰী ৰেঞ্জৰ অন্তৰ্গত আমলাইগুৰিত বন্যহস্ত্ৰীৰ মৃতদেহ উদ্ধাৰ। মানস ৰাষ্ট্ৰীয় উদ্যানৰ সমীপৰ কুহিঘাট বিট অফিচৰ নিচেই কাষতে উদ্ধাৰ কৰা হৈছে বন্যহস্ত্ৰীৰ মৃতদেহ। গুৱাহাটী লায়ন্স ক্লাবৰ আনচাং হিৰোজ এটা বঁটা প্ৰদান অনুষ্ঠান, য'ত বিশেষজ্ঞ ডক্টৰ সুধীৰ জৈনক পুৰুষৰ শাখাত প্ৰথম পুৰস্কাৰ আৰু কৰ্কট ৰোগৰ সজাগতাৰ বাবে মহিলা শাখাত জয়ন্তীমালা চক্ৰৱৰ্তীক প্ৰথম পুৰস্কাৰ প্ৰদান কৰা হয়। ফটোত আইহো ছাত্ৰ সন্থাৰ লাহোৱাল আঞ্চলিক সমিতিৰ সাধাৰণ সম্পাদক প্ৰশান্ত গগৈৰ মৃত্যু। কুমাৰী নিশা সংঘটিত পথ দুৰ্ঘটনাত মৃত্যু হয় ছাত্ৰ নেতাজনৰ। 21 আৰু 22 জুনত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত অনুষ্ঠিত ৰাজ্যিক ভিত্তিত ৰবীন্দ্ৰ নৃত্য আৰু ৰবীন্দ্ৰ সংগীত প্ৰতিযোগিতাত ডিমা হাছাৰ 4গৰাকী প্ৰাৰ্থীয়ে প্ৰতিযোগিতাৰ গৌৰৱ কঢ়িয়াই নিছে। টি20 বিশ্বকাপৰ ক্ৰমাগত জয়েৰে ভাৰতৰ ছেমি ফাইনেলত প্ৰৱেশ। 3খন লীগ মেচত বিজয়ৰে 6 পইণ্ট লাভ কৰি গ্ৰুপ এৰ শীৰ্ষত টিম ইণ্ডিয়া। ভাৰতে টি20 বিশ্বকাপত ছেমি ফাইনেলত প্ৰৱেশ কৰাৰ সময়ছোৱাতে আহিছে আন এটা ভাল খবৰ। নিউয়ৰ্কৰ টাইম স্কোৱাৰত স্থাপন কৰা হৈছে বিৰাট কোহলিৰ লাইফ চাইজ এটি মূৰ্তি। টি20 বিশ্বকাপত আফগানিস্তানৰ অভিলেখ। প্ৰথমৰ বাবে ICC টুৰ্ণামেণ্টৰ ছেমি ফাইনেলত প্ৰৱেশ কৰিছে আফগানিস্তানে। জামিন নেপালে অৰবিন্দ কেজৰিৱালে নিম্ন আদালতে দিয়া জামিন খাৰিজ কৰিলে দিল্লী উচ্চ ন্যায়ালয়ে। সোমবাৰ অনশনত বহা আপৰ মন্ত্ৰী আতিচি অসুস্থ। 21 জুনৰ পৰা জলসংকটৰ বাবে অনশনত বহিছিল দিল্লীৰ আপ চৰকাৰৰ জলমন্ত্ৰী আতিচি। অনশনৰ মাজতে অসুস্থ হৈ পৰা আতিচি সোমবাৰে ভৰ্তি কৰা হৈছে দিল্লীৰ LNJP হস্পিটেলত। চুগাৰ লেভেল হ্ৰাস পোৱাৰ বাবে হঠাৎ অসুস্থ হৈ পৰে মন্ত্ৰীগৰাকী। কেৰালাৰ নতুন নাম হ'ব কেৰালাম। বিধানসভাত গৃহীত প্ৰস্তাৱ কেন্দ্ৰলৈ প্ৰেৰণ। সংসদত সংবিধান অনুচ্ছেদ 3ৰ সংশোধন কৰি নতুন নামত মোহৰ কাৰণে প্ৰেৰণ। উত্তৰাখণ্ডৰ টেহৰী জিলাত এক ক্ষীৰণকাৰী পথ দুৰ্ঘটনা। এখন দ্ৰুতবেগী বাহনে মুহতি আনিলে 3 মহিলা পথচাৰী। আছিল আজি দুটা সংবাদ। নমস্কাৰ। এইটো মাইথান ষ্টীল।